হেল্ল' মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। তো ফাৰ্ষ্ট আজি মই আপোনালোকৰ আগত দেখাবলৈ লৈছোঁ এটা কম্পিউটাৰ যদি শ্ল' হৈ যায় কেনেধৰণে সেই কম্পিউটাৰটো স্পীড কৰিব পৰা যায়। তো অলৰেডি বহুতে এইবিলাক ভিডিঅ' দি থাকে, মই আপোনালোকক লাইভ কৰি দেখাম। চাওক, প্ৰথমতে আপোনালোকে কণ্ট্ৰল পেনেল বাছি ল'ব লাগিব। মোৰ চিষ্টেমটো উইণ্ডোজ 8 হয়, তো ইয়াতে মই ক্লিক কৰিছোঁ, ৰাইট ষ্টাৰ্টত ক্লিক কৰিছোঁ, চাৰ্চ কৰিছোঁ কণ্ট্ৰল পেনেল। কণ্ট্ৰল পেনেল বিভিন্ন ধৰণে বিভিন্নজনে বিভিন্ন ধৰণে অপেন কৰি ল'ব পাৰে। তো মই চবতছে ইজি প্ৰচেছটো আপোনালোকক কৈছোঁ, কণ্ট্ৰল পেনেল CONTROL পেনেল, অলৰেডি আহে PANEL পেনেল, এইটো অপেন কৰিলোঁ। তো অপেন কৰাৰ পিছত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ এটা দেখিবলৈ পাব। তো ইয়াতে আপোনালোকে কি কৰিব লাগিব, প্ৰগ্ৰেমছত ছিলেক্ট কৰিলোঁ, ক্লিক কৰিব লাগিব প্ৰগ্ৰেমছ, কাৰণ আমি যিহেতু এটা প্ৰগ্ৰেম আনষ্টল কৰিব লৈছোঁ। প্ৰগ্ৰেমটো আনষ্টল কৰিলে আমাৰ কম্পিউটাৰটো অলপ ৰেমবিলাক ৰেহাই পাব, ৰেমবিলাকে অলপ কামবিলাক কৰিবলৈ ভাল পাব। গতিকে প্ৰগ্ৰেম কিছুমান যিবিলাক আনইউজফুল প্ৰগ্ৰেম হৈছে সেইবিলাক আমি আনষ্টল কৰিব লাগিব। তো প্ৰগ্ৰেমছ ক্লিক কৰিলোঁ প্ৰগ্ৰেমছত। তো ইয়াতে বিভিন্ন ধৰণৰ প্ৰগ্ৰেমছবিলাক দেখিবলৈ পাব যিবিলাক কম্পিউটাৰত ইনষ্টল হৈ আছে। এই কম্পিউটাৰত ইনষ্টল হৈ থকা প্ৰগ্ৰেমবিলাক যিবিলাক আনইউজফুল আমি আঁতৰাই দিব পাৰিম। তো আনইউজফুল যিবিলাক আমাৰ আছে, যেনেকৈ মোৰ মই ডিছ নবনাওঁ, যেনেকৈ নেনো নাইট্ৰ' প্ৰ' 9, তো এইটো আমি আনইনষ্টল কৰি দিব, ৰাইট ক্লিক কৰিব, ৰাইট ক্লিক কৰি আনইনষ্টল আছে আনইনষ্টল ক্লিক কৰি দিব, আনইনষ্টল হৈ যাব। তো আনইনষ্টল হ'বলৈ হ'লে অলপ টাইম ৱেইট কৰিব লাগিব। তো এনেধৰণে আনইনষ্টল হৈ যাব, ঠিক আছে। নেক্সট মই আপোনালোকক ছেকেণ্ড টিপছটো দেখাইছোঁ। তো কম্পিউটাৰটোত প্ৰথমতে আপোনালোকে অল্ট কীবৰ্ডখনৰ অল্টৰ কাষত, অল্টাৰনেটিভৰ কাষত যিটো উইণ্ডোজ কী আছে দেখিব পাব, আপোনাৰ চাৰিটা ঘৰত ভাগ কৰি থোৱা আছে, উইণ্ডোজ কী প্লাছ আৰ, মানে উইণ্ডোজ কী উইথ আৰ, প্ৰেছ উইণ্ডোজ কী উইথ আৰ, তো তেতিয়া অট'মেটিকলি দেন অট'মেটিকলি ৰান বক্সটো অ'পেন হ'ব। তো ইয়াতে আমি টাইপ কৰিব লাগিব TRWE, ট্ৰিটোত টাইপ কৰা, অ'কে কৰিব, তাৰপিছতে এনেকুৱা ধৰণৰ এটা প্ৰগ্ৰেম দেখিবলৈ পাব। তো আমাৰ এইটো কম্পিউটাৰটো স্পীড হৈ গৈছে অট'মেটিকলি। তো আজিলৈ ভিডিঅ'টো মোৰ ইমানেই। তো আজি ভিডিঅ'টোত আমি জানিব পাৰিছোঁ কেনেধৰণে কম্পিউটাৰবিলাকৰ প্ৰগ্ৰেম আনইনষ্টল কৰিব পাৰি আৰু কম্পিউটাৰটো স্পীড কৰিব পাৰি। ধন্যবাদ, ভিডিঅ'বিলাক মোৰ ভাল দেখিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। মই আপোনালোকৰ আগলৈ আৰু বহুতো কম্পিউটাৰ টিপছ এণ্ড ট্ৰিক্সৰ ভিডিঅ'বিলাক লৈ আহিম। থেংক ইউ।